हर महादेव हर हर महादेव हर हर महादेव। नमस्कार, मैं नयनज्योति, मोर यूट्यूब चेनेल स्वागत जाना। आज हल सोमवार उपलक्षे आज शिव बाबा स्मरण कर शिव बाबार सहस्र नाम कईटिमान मैं स्मरण करूँ। बोलो हिंदू देव देवी प्राय एकाधिक नामे जाना जाए, तारे भितर शिवर अनेक नाम आछे। ही नामबूर हल जेने हर शंकर, महादेव, महेश, देवादिदेव, देवेश, सुरेश्वर, महेश्वर, विश्वनाथ, विशेश्वर, पशुपति, ब्रह्मकेश, त्रिनयन, त्रिलोचन, शम्भु, नीलकंठ, नीलग्रीव, दिगंबर, भोला, भोलानाथ, आशुतोष, पिनाकी, पिनाकपाणी, कैलाशपति, कैलाशनाथ, रुद्र, पंचानन, इंद्रभूषण, इंद्रथली, चंद्रचूर, चंद्रशेखर, शशिभूषण, जटाधर, जटाधरी, डम्बरुधर, मृत्युंजय, अजय, त्रिपुरार, केदार, ईशान, कमथेश, प्रखंडनाथ, विरुदगाथा, শৈলী, ফুলপানী, ত্ৰিশূলী, ত্ৰিশূলধাৰী, নটৰাজ, ভৱেশ, বাণেশ্বৰ, কাশীনাথ, কাশীপতি, কাশীশ্বৰ, কাশীশ, যোগীন্দ্ৰ, যোগেশ্বৰ, যোগেশ, বীৰেশ্বৰ, একনাথ, মহানাথ, নাটেশ্বৰ, ভৱ, দুৰ্গাপতি, দুৰ্গীশ, দুৰ্গেশ, দুৰ্গেশ্বৰ, সতীশ, সতীন্দ্ৰ, সতীপতি, অম্বিকানাথ, উমেশ, উমানাথ, উমাপতি, ভৱানীকান্ত, ভৱানীপতি, গিৰিজাকান্ত, উমানন্দ, বিশেশ্বৰ, ভূতনাথ, ভূতভাষণ, মৃগাংমলী, মৃগাংক, মৃগাংক কেশৰ, ত্ৰিপুৰাভন, পীতম্বৰ, ৰামেশ, তাৰকনাথ, তাৰকেশ্বৰ, ত্ৰিনেত্ৰ, ধৈৰ্যতী, গংগাধৰ, গিৰিশ, অতিন, অদৃশ, অদ্ৰীনাথ, সিদ্ধদেৱ, পুৰুহৰ, পুৰোহিত, পুৰমথন, পুৰজিত, অঘুৰ, ফণিধৰ, ফণিভূষণ, পুৰংগভূষণ, অনংগ, অনাংগাৰী, হিৰণ্য নেতা, বহ্নী নেতা, তৃণৰ, তৃণাথ, বিভূতি ভূষণ, মাৰজিত, স্মৰজিত, চন্দ্ৰীল, নটশেখৰ, খণ্ডপৰশু, কন্দুকেশ্বৰ, জালি, জল্পেশ্বৰ, গৌৰীনাথ, গৌৰীশ্বৰ, নন্দেশ্বৰ, ভুংগেশ্বৰ, ইংগুলেশ্বৰ আৰু বুঢ়া গোঁসাই আদি শিৱৰ যেনেকৈ বিভিন্ন নাম আছে তেনেকৈ তেওঁৰ বিভিন্ন ৰূপৰো কল্পনা কৰা হৈছে। কেতিয়াবা তেওঁ ভঙুৱা, কেতিয়াবা কৃষক, কেতিয়াবা হলাহল পান কৰা নীলকণ্ঠ, কেতিয়াবা সংসাৰকৰ্তা, কেতিয়াবা প্ৰাণদাতা, কেতিয়াবা ৰুদ্ৰ, কেতিয়াবা পৰম বৈষ্ণৱ, কেতিয়াবা কামুক, কেতিয়াবা পৰম সাধক, কেতিয়াবা নিত্য বিশাৰদ হিচাপে দেখা যায়। অসমৰ বিভিন্ন ঠাইত সিঁচৰতি হৈ থকা শিৱৰ বিভিন্ন ভংগীৰ মূৰ্তি আৰু লিংগবোৰ তাৰে ইংগিত বহন কৰি আহিছে। শিৱক সন্তুষ্ট কৰিবলৈ দুই ধৰণে ভোগ বা প্ৰসাদ তৰ্পণ কৰা হয়। সাধাৰণতে যিবোৰ মন্দিৰত শিৱক অকলে পূজা কৰা হয় তাত নিৰামিষ ভোগ চলে। আনহাতে যিবোৰ মন্দিৰত শিৱৰ লগতে শক্তিকো পূজা দিয়া হয় তাত আমিষ ভোগ চলে। মানুহ আদিতে প্ৰকৃতিৰ পূজক আছিল। প্ৰকৃতিৰ অংশীদাৰ স্বৰূপে কিছুমান শক্তিক প্ৰত্যক্ষ কৰি পূজা কৰি আহিছিল। অসমৰ বিভিন্ন ঠাইত সিঁচৰতি হৈ থকা শিৱমূৰ্তি আৰু লিংগগুৰি অসমৰ শৈৱ ধৰ্মৰ প্ৰাচীনত্ব তথা জনপ্ৰিয়তাৰ ইংগিত বহন কৰে। কোনো চৰিত পুথিৰ পৰা জানিব পাৰি যে কুসুম্বৰ ভূঞাই শংকৰ অৰ্থাৎ শিৱক পূজিহে পুত্ৰ শংকৰক লাভ কৰিছিল। সেইবাবে কুসুম্বৰ ভূঞাই দেৱতা শিৱৰ নামেৰে পুতেকৰ নাম ৰাখিছিল শংকৰ। এইবোৰে প্ৰমাণ কৰে যে শংকৰদেৱৰ গাটো দেৱতা শিৱৰ প্ৰভাৱ আছে। সেইবাবে ৰাম ৰায় গুৰুলীলাত শংকৰদেৱক শিৱৰ অৱতাৰ বোলা হৈছে। অসমৰ জনজাতিসকলৰ মাজত শিৱ অতি জনপ্ৰিয় দেৱতা। বহু জনজাতিয়ে নিজকে শিৱৰ বংশধৰ বুলি বিশ্বাস কৰে তথা গৌৰৱবোধ কৰে। আজি শিৱ বাবাৰ সহস্র নাম কেইটামান উচ্চাৰণ কৰি নুমলীগড় শিৱালয়ৰ কেইটিমান দৃশ্য ভিডিঅ' আপলোড কৰি ইউটিউবৰ মাধ্যমেৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ইয়াত বহুতো ভুলভ্ৰান্তি থাকিব পাৰে, সেই ভুলভ্ৰান্তিবিলাক যেন মাফ কৰে যেন, আৰু লগতে শিৱ বাবাই নিজ গুণে সন্তুষ্ট হৈ শিৱ বাবাৰ শ্ৰীচৰণত ঠাই দি আজিলৈ মোৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়।